চানকৰ ভিৰ লগত নতুন ভিলো সকলোকে স্বাগতম জানাইছো। আজি গৈ আছো যোৰহাটৰ এখন ফেমাছ ধাবাত। এই ধাবাখন খাবলে বহুত বেছি ভাল হয় আৰু ইয়াতে আপোনালোকে খুব কম দামত খাব পাৰিব। কত আছে কি কথা সম্পূৰ্ণকৈ কৈছো বলক। তেতিয়া আজি যোনটো ফুড ব্লগ আছে সেইটো আৰম্ভ কৰোঁ। আৰু মোক বহুতে কমেণ্ট কৰে যে তুমি ইমানকে ঘূৰি ফুৰা যিহেতু এতিয়া বৰ্তমান পলিউচন মানে ধূলি চুলি ঢেৰ হয়। চ' এই ধূলি চুলি তুমি নিজৰ যোনটো ফেচ আছে ফেচটো কেনেকৈ কেয়াৰ কৰা মানে ফেচটো কেনেকৈ ক্লিন কৰা। আৰু এই ক্ষেত্ৰত মই এটা ধুনীয়া প্ৰডাক্ট ব্যৱহাৰ কৰোঁ, এইটো হৈছে মুষ্টেকৰ চি বিছ ফেচ ৱাছ। আপোনালোকৰ মুখত যদি একনি পিম্পলছ বা আপোনালোকৰ যদি ডাউনলেছ হৈ থাকে তেতিয়াহ'লে এই যোনটো মুষ্টেকৰ চি বিছ ফেচ ৱাছ আপোনালোকে এইটো ব্যৱহাৰ কৰিব পাৰিব। এই ফেচ ৱাছটো লগালে বহুত বেছি ইজি হয় কাৰণ এইটো ব্ৰাছটো যে দেখিছে এইটো বহুত বেছি কোমল হয়, এইটো চিলিকন বেছ ব্ৰাছ হয়, বহুত কোমল হয়। আৰু ধুনীয়াকৈ আপোনালোকে প্ৰেছ কৰি পেলাই এনেকৈ আপোনালোকে মুখত ধুনীয়াকৈ ফেনাই যোৱাকৈ লগাই ল'ব। ইয়াত মোচ আছে যিয়ে আপোনালোকৰ একনি আৰু পিম্পলবিলাক ভাল কৰিব। ইয়াত এল'ভেৰা আৰু বিচাবল ৰেক আছে যিয়ে আপোনালোকৰ স্কিনটো ময়শ্চাৰ কৰি পেলাই আপোনালোকৰ ধুনীয়া স্মুথ কৰিব। ইয়াৰ উপৰি আপোনালোকৰ যোনটো স্কিনত ৰেডনেছ থাকে সেইটো আঁতৰাই পেলাই আপোনালোকৰ স্কিনত যদি ইৰিটেশ্যন আছে সেইটো ভালকৈ সহায় কৰিব। যদি আপোনালোকে এই ধুনীয়া ফ্ৰেছ ৱাছটো বাইকৰ বিচাৰিছে ডেছক্ৰিপশ্যনতে লিংক দিয়া আছে আৰু লিংকবিলাক কমেণ্টতো পিন কৰা আছে, তাৰপৰা আপোনালোকে বাই কৰিব পাৰিব। চ' এতিয়াই যাওক, দেৰি নকৰি পেলাই আপোনালোকে বাই কৰক আৰু বলক আমাৰ যোনটো ফুড ব্লগ আছে সেইটো আৰম্ভ কৰোঁ। তো আহি আহি ইয়াৰ মিনি ধাবাত পাই গ'লি আৰু মোৰ লগত এফালে ভণ্টি আহিছে, ইয়াৰ মিনি ধাবাৰ মালিকৰ ল'ৰাটো নি হ'বলা ভণ্টিকো লৈ আহিছোঁ। এফালে আছে বাইক, ধুনীয়াকৈ আপোনালোকে এইখিনি বাইক চাই গাড়ী চাই পাৰ্কিং কৰিব পাৰিব। আৰু ইয়াত বিশেষকৈ ওচৰে পাজৰে কাম কৰি থকা মানুহ বহুত বেছি আহে আৰু লগতে এখন আছে যোৰহাট ইঞ্জিনিয়াৰিং কলেজখন। যোৰহাট ইঞ্জিনিয়াৰিং কলেজৰ বহুতো ল'ৰা ছোৱালী ইয়াত খাবলৈ আহে। এইটো হৈছে যোৰহাট ইঞ্জিনিয়াৰিং কলেজৰ বিল্ডিংবিলাক এইবিলাক আৰু ওচৰতে এক্সিকিউটিভ ইঞ্জিনিয়াৰৰ অফিচটো আছে নিবলৈ এইটো। তো এইখন হৈছে ধাবাখন মিনি ধাবা। ইয়াত 7000 যোনটো কণ্টেক্ট নাম্বাৰ আছে এইটো দিয়া আছে আৰু লগতে এখন ছানডে বন্ধ থাকে। ইয়াত গুগল পে' চুগল পে' হৈ যাব আপোনালোকৰ হাতত যদি কেছ নাই। চ' এইখন আছে ধাবাখন, এতিয়া ভিতৰলৈ লৈ যাম আৰু সোমাই আপোনালোকে টেবুলবিলাক দেখিবই, এখন দুখন তিনিখন আৰু ইফালে এখন চাৰিখন পাঁচখনমান টেবুল আছে। চ' ইয়াত দেখিছেনে আৰু পাকঘৰটো সিফালে আছে, আমি পাকঘৰলৈ যামগৈ আৰু ইয়াত ধুনীয়াকৈ টেবুল লগাই থোৱা থাকে। আৰু আগতকৈ মই প্ৰথমবাৰ যেতিয়া আহিছিলোঁ তাতকৈ অকণমান ডাঙৰ কৰিছে, মানে মই প্ৰায় একবছৰমানৰ আগত আহিছিলোঁ আৰু তেতিয়া মানে ভিডিঅ'টো বহুত বেছি ভাইৰেল হ'ল আৰু দাদাৰো অকণমান সহায় হ'ল। তাৰপিছত মোক ফোন কৰি পেলাই মাতিলে যে আকৌ এদিন আহিবা খাবলৈ। চ' সেইকাৰণে বোলো আজি গৈ আহোঁগৈ। ইয়াৰ দামবিলাক দেখাইছোঁ, মাংস ভাত হৈছে 100 টকা, নিৰামিষ ভাত 50 টকা। এয়া আৰু স্পেচটো হৈছে ইয়াত ধুনীয়াকৈ আপোনালোকে বহি পেলাই খাব পাৰিব, এইখানে খুব কম দামত হয়। এইফালে কি এইফালে অলপ ডাঙৰ কৰিলে নিব আগতকৈ, আপুনি যথেষ্ট ডাঙৰ হয় আগতকৈ। ইয়াতে খৰি জুইত বনাই ইয়াতে ধুনীয়াকৈ দিছেনে, খৰি জুইত বনালে খাবলৈও টেষ্টি হয় দাদা। খবৰ ভালনে? ভাল আছো আৰু দেই। আজি কি কি বনাইছে? আজি তোমাৰ এইটো পৰ্ক ড্ৰাই ফ্ৰাই হয়, স্মকে হয় আমাৰ এইটো হয়, আগৰ যিটো সেইটোৱে মানে খাই ভাল পায় মানে। আৰু বেলেগ কিবা আগতকৈ এড কৰিছে নাই কৰা? বেলেগ মাংস চালাডটো যে সেইটো কৰিছোঁ, চালাড দিছোঁ অঁ, আৰু মই মানে ভিডিঅ'টো বহুত দেৰিকৈ শ্বুট কৰিছোঁ, প্ৰায় এঘণ্টামান আগত আহিলোঁ, ভিৰ থকা দেখি পেলাই শ্বুট কৰা আছিলোঁ। তেতিয়া মানে মানুহে খুজি আছে বুট দাইলটো, কিবা কি আছে ড্ৰাই ফ্ৰাইটো নেকি? ঘৰত বনাই নে ইয়াতে বনাই? ইয়াতে বনাই ন? কিমান কেজি মান আছে? 5 কেজি মানটো পৰছে, 20 কেজি অঁ, 18 কেজি মানে অঁ। এইফালে কি আছে? এইটো দুভাগ কৰি অঁ, দুভাগ কৰি এনেই আপোনাৰ আন্দাজ মতে এদিনত কিমানজন মানুহ ইয়াত অহা যায় এভাৰেষ্ট? ঠিক আছে, তো আমালৈ দিব গাহৰি ভাত 2টা প্লেট লগাই দিব। চ' ধুনীয়াকৈ এতিয়া গাহৰি ভাত ট্ৰাই কৰিম। ইয়াত কেৱলমাত্ৰ আপোনালোকৰ অকল কেৱলমাত্ৰ গাহৰি ভাত হয়নে? আৰু এইফালে আজিকালি ধোৱা বেলেগ কৰিলে আৰু এইফালে বাইদেউ আছে, বাইদেউ কিন্তু ওলাবলৈ লাজ কৰিছে। আগতকে যথেষ্ট ডাঙৰ হ'ল ন? আগতে অকণ সৰু আছিলে। আৰু
ভিডিও কৰাৰ মানে বহুত মানুহ আহিব ললে জানি শুনি মানে বহুত দূৰ দূৰৰ পৰা মানুহ আহিছে গাহৰি ভাত দুটা দিব ঠিক আছে আৰু মই এতিয়া ধুনীয়াকৈ টেষ্ট কৰোঁ এইফালে ভাইটি এজন আছে দোকানৰ মালিকৰ ল'ৰাজন তোৰ নামটো কি তাৰপিছত আমি এতিয়া তেনেকৈ টেষ্ট কৰোঁ আৰু মিনি ধাবাৰ স্পেচিয়েলিটি হৈছে এইটো স্মক পৰ্ক তেওঁলোকে ড্ৰাই ফ্ৰাই বনায় এইটো হৈছে তেওঁলোকৰ স্পেচিয়েলিটি তাৰপিছত এইফালে আছে দাইল আৰু এটা স্পেচিয়েলিটি হৈছে তেওঁলোকৰ এয়া একচুৱেলি মই আগতে প্ৰায় এক বছৰমানৰ আগত আহি পেলাই এটা ভিডিঅ' বনাইছিলোঁ আৰু তাৰ ফলত বহুত অসমৰ বিভিন্ন ঠাইৰ পৰা আহি পেলাই দাদা হোটেলত আহিলে ভাল পালে সকলোৱে চ' আপোনালোকে যদি যোৰহাট আহিছে তেতিয়া যদি খুব কম দাম খাব বিচাৰিছে দাদাৰ ধাবাত আহিব পাৰিব নামটো হৈছে মিনি ধাবা বুলি যদি আপোনালোকে গুগল মেপত চাৰ্চ কৰি দিয়ে পাই যাব আৰু একজেক্ট লোকেশ্যনটো হৈছে যোৰহাট যোনখন ইঞ্জিনিয়াৰিং কলেজ আছে ইঞ্জিনিয়াৰিং কলেজৰ অপজিটে এতিয়া আমি তেনেকৈ টেষ্ট কৰোঁ দাইল হৈছে আনি আগৰ ঘৰটো ধুনীয়া মেইনটেইন একদম ঘৰুৱা হোৱাত পিঁয়াজ দি পেলাই দিছে তেল মাৰিছে আৰু এইকেইদিন ভিডিঅ'টো বনাওঁতে মনটো ভাল লগা নাই কিয়নো মোৰ চেনেলটোত কপিৰাইট কমিউনিটি গাইডলাইনছ টাইগ এটা লাগিছে যাৰ বাবে 7 দিনৰ কাৰণে ভিডিঅ' বনাব নোৱাৰোঁ চ' 7 ফেব্ৰুৱাৰী বা 8 ফেব্ৰুৱাৰীৰ পৰাহে ভিডিঅ' আপলোড কৰিব পাৰিম এতিয়া সেইকাৰণে ভিডিঅ'বিলাক বনাইহে ৰাখিছোঁ আৰু গাজৰ চিম্পুল ভাজি দিছোঁ এয়া আৰু দাদাই মোক এখন গামোচাও দিলে আজি আগতে মই আহোঁতে চালাডটো নাছিলে আৰু বুট তিয়ঁহ গাজৰ আলু এনেকৈ পিঁয়াজ খৰিচা আছে খৰিচা আপোনালোকে খাব পাৰিব আৰু এইটো হৈছে মেইন ধাবাৰ স্পেচিয়েলিটি বুট দাইলৰ আৰু এই বুট দাইলটো বহুত ধুনীয়া ডাঠকৈ বনাই দিছেনে এইটো মিনি ধাবাৰ স্পেচিয়েলিটি হয় এয়া হৈছে এয়া দিছেনে আগৰ যোনটো হোৱা আছে ধুনীয়াকৈ মেইনটেইন কৰিছোঁ মজাও ছোৱালী আগৰ ভিডিঅ'টো বনাবলৈ যেতিয়া আহিছিলোঁ ভণ্টিয়ে টেষ্ট কৰি দেখাইছিলে তেতিয়া আপোনাৰজনৰ নামটো হৈছে বিকাশ চবে বিকাশ দা বুলি মতাই দিছোঁ আৰু বহুত ভিৰ হয় আমি ভিডিঅ' কৰিবলৈ 1 ঘণ্টামান আগত আহি পেলাই সেইফালে বহি উঠিছোঁ মানে ইমানে ভিৰ নহয় ধুনীয়া আদান হওক ফ্লেভাৰ আছে অকণমান জ্বলা আছে বৰ বেছি জ্বলা নহয় খাব পৰা জ্বলাটো আৰু কি ধুনীয়া চব তেল লৈ কিনে এইবাৰ চাই ল'ব লাগিব এইটোৱে মেইন ন লাল লাল একদম আৰু এয়া একদম ধুনীয়া ভাজি ভাজি আছেনে প্ৰায় একদম স্মক পৰ হয় এইটো ধুনীয়াকৈ সানি ল'ম চব ৰঙা হৈ গৈছিল এয়া অকল তেলটো কাৰণে অকণমান নিমখ খোৱাব লাগিব মানে অকল তেল বস্তু যে ইমান ধুনীয়া মানে স্মকি ফ্লেভাৰ আছে নহয় স্মক পৰ্কটোৱে হৈছে মিনি ধাবাৰ স্পেচিয়েল আপোনালোকে যোৰহাটৰ ভিতৰত বেষ্ট স্মক পৰ্ক ইয়াতে পাব আৰু মোক ফোন কৰি মাতিছে দাদাই এটা নাম কৰিব আপোনাক দাদাই বহুত ধুনীয়া ভাওনা কৰে গোলাঘাট মৰণ দাদাই বহুত ধুনীয়া ভাওনা কৰে কম্পিটিশ্যন কৰিবলৈ যায়
আৰু দাদাই ফোন দাদা হতে মানে যে বিকাশ দাই ফোন কৰিবলৈ মাতালে বিকাশ দাসৰ নম্বৰ আছে আমি লগে নাপালো এতিয়া আগো কিবা মিলি গৈছে কাৰণ মোৰ ঘৰ বদলি লাগিছে ন গ্ৰীণ হাবাৰ স্পেচিয়েলিটি স্মক বক আৰু টপ টপ প্ৰতিটো বাইটত আপোনালোকে স্মকি ফ্লেভাৰ পাব এইটো পিঁয়াজৰ গ্ৰেভি কে বনালোঁ বুজিছে পিঁয়াজৰ গ্ৰেভি হয় অকণমান নিমখ লগাই লওঁ আৰু লাল লাল পুৰা অকণমান দিব দুখ দাইল অকণমান দিবচোন ইয়াত দিলোঁ ইয়াত আপোনালোকে ভাত ভাজি যি লাগে আনলিমিটেড হওক মাংসটো খালি আনলিমিটেড নহয় বুট দাইলৰ ভাজি হওক ভাত হওক আপোনালোকে যিমান লাগে সিমানটো ল'ব পাৰিব খালি মাংসটোহে আনলিমিটেড নহয় আৰু ধুনীয়াকৈ মিঠাই যিমান পাৰোঁ ফিনিচ কৰিলোঁ আৰু ঘৰ ৰাতিপুৱা ভাতটো নোখোৱাকৈ আহিছোঁ যাতে মিনিট ভাত ভালকৈ খাওঁ আহিব আশা কৰিলোঁ মই ভিডিঅ' চাই ভাল পালে বুলি যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যদি যোৰহাট আহিছে যদি এসাঁজ ধুনীয়াকৈ তৃপ্তিৰে খাব বিচাৰিছে গাহৰি মাংসৰ লগত তেতিয়াহ'লে আপোনালোকে মিনি ধাবাত আহিব পাৰিব খুব কম দামত আৰু মিনি ধাবাৰ স্পেচিয়েলিটি হৈছে স্মক হওক ফ্ৰাই বুজিছেনে চ' ইয়াত আহক ধুনীয়াকৈ সাজ খাই দিয়ক কি দাদাকো অলপ দাদাৰো অলপ সহায় হ'ব চ' আজিলৈ সদায় কৰে নিজৰ বিশ্বাস হ'ব ভগৱানৰ নামটো কাম কৰি যাব দিন সকলোকে আৰু সদায় হাঁহি দিবলৈ চেষ্টা কৰিব